নিশ্চয়কৈ ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ শিহৰণকাৰী ঘটনা, যিহেতু ধনমণি ডেকাই নিজৰ দায়িত্ব পালন কৰি থকাৰ সময়তেই ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ ঢেকীয়াপতীয়া বাঘে আচলতে চচৰাই লৈ গৈছিল আৰু শেহতীয়াকৈ মৃতদেহ উদ্ধাৰ কৰা হৈছিল ধনমণি ডেকাৰ। ধনমণি ডেকাৰ বাসগৃহত মই উপস্থিত আছোঁ, দৰঙৰ দীপিলাত এই ধনমণি ডেকাৰ ঘৰ। যিহেতু প্ৰায় 8 বছৰ আগৰ পৰাই ধনমণি ডেকাই ওৰাং ৰাষ্ট্ৰীয় উদ্যানত গৃহৰক্ষী জোৱান হিচাপে দায়িত্ব পালন কৰিছিল। আমি ভাতৃ আছে, কথা পাতিবলৈ চেষ্টা কৰিম। কেতিয়াৰ পৰা তেওঁ গৃহৰক্ষী জোৱান হিচাপে ওৰাঙত আছিলে? যোৱা 8 বছৰে তেওঁ গৃহৰক্ষী হিচাপে আছিল। তাৰপিছত যোৱাকালি গধূলি ঠিক 5 বা 10 মিনিটমান হৈছে আৰু তেওঁ মোবাইলৰ পৰা যিটো মোবাইল পাইছে তাতে হেৰিয়ে ফৰেষ্ট মানুহে সেই মোবাইলটোৰ পৰা তাৰমানে মালৈ ফোন কৰে। মালৈ ফোন কৰি কয় যে হেৰি ধন ডেকা বাঘে কামুৰিছে বুলি আৰু বিচাৰি পোৱা নাই, বিচাৰি আছোঁ বিচাৰি পোৱা নাই। এতিয়া আমি লগে লগে তালৈ গুচি যাওঁ। কেতিয়াৰ পৰা কাম কৰিছিল ওৰাং ৰাষ্ট্ৰীয় উদ্যানত? 8 বছৰ। 8 বছৰ হ'ল যিহেতু দায়িত্ব পালন কৰি আছিল, দায়িত্ব পালন কৰি থকাৰ সময়তে ঘটনা এটা হ'ল। কি বিচাৰিব যিহেতু তেওঁ গৃহৰক্ষী যোৱা নাছিল কেৱল? এতিয়া এটা আমাৰ সংস্থাপন তেওঁ হেৰি আছিল, বেলেগ আমাৰ নাই কোনো, অকল সেয়া আমাৰ ঘৰখন চলাই আছিল। এতিয়াতো কোনো নাইয়ে, গতিকে অসম চৰকাৰ হেৰি হেৰি হিমন্ত ছাৰক এটাই অনুৰোধ কৰোঁ, ঘৰখনক অলপ চাওক আৰু কোনোবা এজন আহি আমাক অলপ সান্ত্বনা দিলে কম চম ভাল লাগিলে। এতিয়ালৈকে এজন পুলিচ প্ৰশাসনৰ লোক অহা নাই, কোনো এজন মানুহ অহা নাই পুলিচ প্ৰশাসনৰ, এতিয়ালৈকে খবৰ লোৱা নাই, খবৰ লোৱা নাই। যোৱাকালি এজন দুজন আহিছিল, তাক গুচি গৈছে আৰু এতিয়ালৈকে কোনো এজন অহা নাই আজি দিনটোত। এই ঘটনাটোক লৈ, সমগ্ৰ ঘটনাটোক লৈ তদন্ত হোৱাটো বিচাৰিব নেকি? কাৰণ ৰাষ্ট্ৰীয় উদ্যানখনৰ দায়িত্বত থাকোঁতে যিধৰণৰ তেওঁলোকক সুবিধা দিব লাগে, যিধৰণৰ ব্যৱস্থা তেওঁলোকক থাকিব লাগে, সেই ব্যৱস্থাসমূহ উদ্যানখনত নাথাকা বুলি কিছুমান অভিযোগ উঠাব। কালি মই নিজে নিশ্চয়কৈ দেখা পাইছোঁ, কাৰণ তাত য'ত নেকি এখন মস্ত অন্য এখনত মাত্ৰ দুজন চিকিউৰিটি, দুই এজনৰ আছে হেৰি তৰোৱাল, এজন আছে হেৰি হাতিয়াৰ। যিজন মোৰ ভাইটিয়ে হাতিয়াৰ লৈ আছিল, সেয়া সেয়া এটেক কৰিলে, এটেক কৰালে হাতিয়াৰ কোনো কাম কৰা হৈ গ'ল, তৰোৱাল আৰু পলাই গুচি গ'ল পিছফালে, পিছফালে পলাই জনাই আৰু পিছত আছে আৰু তেনেকুৱা তাৰ হেৰি গ'ল। গতিকে অলপমান আৰক্ষী প্ৰশাসনক জনাব যে চৰকাৰক জনাওঁ যে ধৰণীখনৰ বিষয়ে অলপমান ভাবক, কম চম দুজন ফৰেষ্ট গাৰ্ড দিলে তাতে হেৰি নহয়, অলপ বেছিকৈ যদি 10-12জন যদি একেলগে ডিউটিত গ'লে হয় তেতিয়াহ'লে মোৰ ভাইটি আজি হেৰুব নালাগিলে হয় বা আন বেলেগৰ হেৰি নহ'লে কিবা, কাৰণ তাত বোলে আমি শুনিছোঁ তাত 3জন মানুহক বোলে অলৰেডি খাইছে বাঘে, ফৰেষ্টৰে ল'ৰা গাৰ্ডৰ খাইছে আগতে, আমি সেইটো কথা কালি গম পালোঁ। যদি এনেকুৱা প্ৰতি বছৰে যদি এনেকুৱা হৈ আছে কথাটো, অলপ চৰকাৰে চাব লাগে, বন বিভাগে চাব লাগে অলপ। এয়া আছিলে আচলতে ভাতৃ দায়িত্বত কিমান বছৰ আগতে বুলি কৈছিলে? 8 বছৰ আগতে। 8 বছৰ আগতে, 8 বছৰৰ পৰা ওৰাং ৰাষ্ট্ৰীয় উদ্যানতে আছে? হয়, ওৰাঙতে আছে। তাৰপিছত তেওঁলোকে বেলেগ বেলেগ হেৰিত লৈ যায়, নগাঁৱত লৈ গৈছে, নগাঁৱতো ডিউটি কৰিছে। তাৰপিছত যোৱা 13 তাৰিখে না ঘৰত আহিছিল, ঠিক 15 তাৰিখে আকৌ গুচি গৈছে, 13 তাৰিখে ঘৰত আহিছিল, সেই লাষ্ট ঘৰত 13 তাৰিখে আহিছিল। তাৰপিছত 15 তাৰিখে গুচি গৈছে, যায় আৰু নাই দেখা দেখি নাই। কিছুদিন পূৰ্বে বিবাহপাশত আবদ্ধ হৈছিল, হয় যোৱা আপোনাৰ 31 তাৰিখে বিবাহ আবদ্ধ হৈছে। নিশ্চয়কৈ আমি গাঁৱৰ লোক আছে, কি ক'ব, এই ঘটনাটোৰ ওপৰত এটা উচিত তদন্ত হ'ব লাগে। কাৰণ এখন হেৰি ফৰেষ্টত মাত্ৰ এজন মানুহক ডিউটিলৈ পঠোৱাটো আচলতে বৰ সমীচীন, আমি ভবাত সমীচীন নহয়, সেইটো বিভাগীয়ভাৱে কেনেকৈ পঠাইছে ক'ব নোৱাৰোঁ। অকলশৰীয়াকৈ এজন মানুহে ডিউটিত যায় বাঘৰ সন্মুখত পৰাটো আৰু বাঘৰ সন্মুখত পৰি মৃত্যু হোৱাটো এটা উচিত তদন্ত হ'ব লাগে। আৰু যিহেতু এইখন ঘৰত এই উপাৰ্জনৰ একমাত্ৰ থল সেই ল'ৰাজনেই, সেই ল'ৰাজনৰ বাহিৰৰ উপাৰ্জন কৰা ব্যক্তি এইখন পৰিয়াল নাই, গতিকে সেই উপাৰ্জন কৰা ল'ৰাজনৰ এইটো অৱস্থা হ'ল। গতিকে পৰিয়ালটোৰ ভৱিষ্যতৰ কাৰণে এটা ভাল ইনকোৱাৰী কৰি পৰিয়ালটোক এটা চৰকাৰীভাৱে সংস্থাপন দিয়াৰ ব্যৱস্থা কৰিলে বেছি ভাল হ'ব। আৰু লগতে এই মৃত্যু সম্পৰ্কত এটা, ঘটনাটো সম্পৰ্কত এটা উচিত তদন্ত হ'লে পৰিয়ালটো সুখী হ'ব। নিশ্চয়কৈ আচলতে শোকাকুল এক পৰিৱেশ, যিহেতু ধনমণি ডেকা এজন অমায়িক যুৱক আছিল, লগতে নিজৰ দায়িত্ব সকলোৱে পালন কৰিছিল আৰু যেতিয়াৰ পৰাই আচলতে এই ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ দায়িত্ব লৈছিল আৰু তেতিয়াৰ পৰাই আচলতে ধনমণি ডেকাই নিজৰ দায়িত্ব অতি গুৰুত্ব সহকাৰে পালন কৰিছিল, যাৰ কাৰণে দায়িত্ব
দিছিল ওৰাং ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষয়ো। আৰু শেহতীয়াকৈ যি ঘটনা, এই শিহৰণকাৰী ঘটনাৰ পিছত এতিয়া ধনমণি ডেকাৰ বাসগৃহ এটা শোকাকুল পৰিৱেশ, এটা দুখ লগা ঘটনা, আচলতে বুজাব নোৱাৰা এক ঘটনা। কাৰ আচলতে ৰাষ্ট্ৰীয় ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ কৰ্তৃপক্ষৰ দোষ বুলি ভাবে নেকি আপোনালোকে? হয়, দোষ তেওঁলোকৰে দোষ বুলি ভাবোঁ। যিধৰণে দিব লগা আছিল দিয়া নাই। হয়, অকল গাঁৱৰ মহিলা লগতে ওচৰ চুবুৰীয়া সকলো আহিছে, সকলোৱে খবৰ লৈছে। কিন্তু এটা কথা ভাতৃয়ে উল্লেখ কৰিছে যে এতিয়ালৈ কিন্তু কোনো আৰক্ষীৰ বা কোনো বন বিভাগৰ কোনো লোক ইয়ালৈকে বৰ্তমানলৈকে অহা নাই, এতিয়ালৈ কিন্তু খবৰ লোৱা নাই। আচলতে পৰিয়ালটো স্থানীয় লোকসকল আহিছে যদিও পৰিয়ালটোৰ শোকাকুল এক পৰিৱেশ। কিন্তু উল্লেখ কৰিব লাগিব যে ঘটনা সংঘটিত হ'ল, এই ঘটনাৰ কাৰণেই পৰিয়ালৰ লোকে আচলতে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষক দোষাৰোপ কৰিছে। মাত্ৰ দুজন ব্যক্তিক বা দুজনক কিয় দায়িত্ব দিয়া হ'ল সেই অৰণ্যত সন্ধিয়াৰ ভাগত ডিউটি কৰিবৰ কাৰণে? বেছি সংখ্যক কিয় দিয়া নহ'ল এই লৈও কিন্তু প্ৰশ্ন উত্থাপন হৈছে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।